নমস্কাৰ বন্ধু বান্ধৱীসকল দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে শ'ল মাছেৰে বনোৱা এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। এই ৰেচিপিটো মই মূলাৰ সৈতে বনাইছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। শ'ল মাছ কেইটুকুৰাত নিমখ হালধি সানি ল'ব। মূলাখিনি জোখত কাটি ল'ব। দুটা মূলা লোৱা হৈছে। আলু এটা জোখত কাটি ল'ব। কেঁচা জলকীয়া দুটা ল'ব। পিঁয়াজ কাটি ল'ব। আদা নহৰুখিনি খুন্দি ল'ব আৰু ধনিয়া পাতখিনি মিহি মিহিকৈ কাটি ল'ব। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি ৰখা মাছ কেইপিচ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। ৰেচিপিটোত কম মছলা দি বনোৱা হৈছে। বেছি মছলাৰ ব্যৱহাৰ কৰা হোৱা নাই। তথাপিতো ৰেচিপিটো খাবলৈ খুব ধুনীয়া হৈছিল। আপোনালোকে যদি এনেকৈ মূলাৰে মাছৰ ৰেচিপি মোৰ এই পদ্ধতিত বনোৱা নাই এবাৰ বনাই খাই চাব। মাছ কেইপিচ ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই মাছ ভজা তেলতে পাঁচফোৰণ আধা চামুচ দি দিব আৰু মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিব লাগিব। তাৰপিছত পিঁয়াজখিনি 30 ছেকেণ্ড সময় ভাজি ল'ব লাগিব। এতিয়া খুন্দি লোৱা আদা আৰু নহৰুখিনি দি দিব আৰু আদা নহৰুখিনিও 30 ছেকেণ্ড সময় ভাজি ল'ব। সোৱাদমতে নিমখ দিব, হালধি গুড়ি দি দিব। তাৰপিছত অলপ সময় ভাজি ল'ব লাগিব। প্ৰথমতে আলুখিনি দি দিব আৰু আলুখিনি অলপমান সময় ভাজি ল'ব। সকলোৱে মাছৰ ৰেচিপি বনায়, কিন্তু চবৰে বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ হয়। মই বনোৱা পদ্ধতিটোহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আলুখিনি ভজা হোৱাৰ পিছত তাত কাটি লোৱা মূলাখিনি দি দিব আৰু মূলাখিনিও 5 মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব। পাঁচ মিনিট ভজাৰ পিছত তাত গৰম পানী দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। গেছৰ জুই কমত ৰাখিব। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু এতিয়া তাত ভাজি ৰখা মাছ কেইপিচ দি দিব লাগিব। মাছ কেইপিচ দিয়াৰ পিছত পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু এয়া 5 মিনিট পিছত জোলখন প্ৰায় প্ৰস্তুত হৈ যাব আৰু নমোৱাৰ আগে আগে কাটি লোৱা ধনিয়াখিনি দি দিব আৰু কেঁচা জলকীয়া দুটা দি পুনৰ 2 পৰা 3 মিনিটমান সময় জোলখন উতলাব। দুই 3 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে এই মূলাৰে বনোৱা মাছৰ ৰেচিপিটো আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।